আজি পহিলা ভাদ আঠখেলিয়া নামঘৰত আশীষ ললে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নামঘৰৰ উন্নয়নৰ বাবে পাঁচ কোটিৰ অনুদান বুধবাৰে পুৱাতে আঠখেলিয়া নামঘৰত উপস্থিত হয় ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নামঘৰত সেৱা লৈ অসমবাসীৰ মংগলৰ বাবে আশীষ বিচাৰে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ লগতে উপস্থিত থাকে বিত্তমন্ত্ৰী অজন্তা নেওক স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত কৃষিমন্ত্ৰী অতুল বৰা সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকন সাংসদ কামাখ্যা প্ৰসাদ তাছা তিতাপুৰৰ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱা আদি ইয়াৰ পাছতে মুখ্যমন্ত্ৰীয়ে আঠখেলীয়া নামঘৰৰ নৱনিৰ্মিত এটা কাৰ্যালয় গৃহ উদ্বোধন কৰে লগতে নৱনিৰ্মিত কাৰ্যালয়ত অনুষ্ঠিত হোৱা এখন ৰাজহুৱা সভাত আঠখেলীয়া নামঘৰৰ উন্নয়নৰ বাবে পাঁচ কোটি টকাৰ অনুদান আগবঢ়ায় মুখ্যমন্ত্ৰীগৰাকীয়ে এই নামঘৰৰ নিৰ্মাণত মন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীয়ে অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে অনাগত দিনতো পালন কৰি থাকিব আঠখেলীয়া নামঘৰৰ কাৰণে পাঁচ কোটি টকাৰ এটা অনুদান আগবঢ়াইছে আৰু আপোনালোকে এই টকাৰ সদ্ব্যৱহাৰৰ জৰিয়তে এই নামঘৰটো আগুৱাই লৈ যোৱাত নিশ্চয় ব্যৱস্থা হাতত ল'ব মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰিলে প্ৰস্তাৱিত সতী সাধনী বিশ্ববিদ্যালয় আৰু গোলাঘাট চিকিৎসা মহাবিদ্যালয়ৰ স্থান প্ৰস্তাৱিত সতী সাধনী বিশ্ববিদ্যালয় আৰু গোলাঘাট চিকিৎসা মহাবিদ্যালয়ৰ স্থান পৰিদৰ্শন কৰাৰ লগতে কেইবাটাও চৰকাৰী কাৰ্যসূচীৰে গোলাঘাটত উপস্থিত থাকে মুখ্যমন্ত্ৰীগৰাকী জিলাখনৰ চৰকাৰী শীৰ্ষ পদবীধাৰীসকলৰ লগতো মুখ্যমন্ত্ৰীগৰাকীয়ে জিলাখনৰ উন্নয়ন আৰু বিতৰ্কিত অসম নাগালেণ্ডৰ সীমা সমস্যাৰো আলোচনা কৰে গোলাঘাট জিলাত প্ৰস্তাৱিত মেডিকেল কলেজখনৰ স্থান চূড়ান্ত কৰাৰ বাবে ইচ্ছা কৰিছোঁ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াও মোৰ লগত আছে ঠিক সেইধৰণে সতী সাধনী বিশ্ববিদ্যালয়খনৰ যিটো পাৰ্মানেণ্ট কেম্পাছ হ'ব য'ত আমি চৰকাৰে ইতিমধ্যে পঞ্চাছ কোটি টকাৰ আমি অনুদান বাজেটত ঘোষণা কৰিছোঁ সেই পাৰ্মানেণ্ট কেম্পাছটোৰ বিষয়েও আজি আমি সিদ্ধান্ত ল'ম মুখ্যতঃ দুটা ডাঙৰ কাম গোলাঘাট জিলাত অহা কিছুদিনত হ'ব আনহাতে গোলাঘাট জিলাৰ মৰঙীৰ ৰংদৈ পঞ্চায়তত স্থাপন হ'বলগীয়া অসম চৰকাৰ প্ৰস্তাৱিত সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয়খনৰ ভূমি পৰিদৰ্শনৰ পাছতেই আৰম্ভ হ'ব বিশ্ববিদ্যালয় স্থাপনৰ সম্পূৰ্ণ প্ৰক্ৰিয়া আৰু ইয়াৰ পাছতেই উৎফুল্লিত হৈ পৰিছে মৰঙবাসী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছে স্থানীয় ৰাইজে ব্যুৰো ৰিপৰ্ট ঈশান নিউজ